সুপ্ৰভাত প্ৰিয়দৰ্শকসকল পোনপ্ৰথমে আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ আজি হৈছে অসমীয়াৰ ঊনৈছশ ছয়চল্লিছ শকাব্দৰ আহাৰ মাহৰ ছয় তাৰিখ শুক্ৰবাৰ আৰু আজি ইংৰাজী হৈছে দুহেজাৰ চৌব্বিছ চনৰ জুন মাহৰ একৈছ তাৰিখ পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্লপক্ষৰ চতুৰ্দশী তিথি ৰাতিপুৱা ছয় বাজি আঠত্ৰিছ মিনিটলৈকে চলি থাকিব তাৰপাছত পূৰ্ণিমা তিথি আৰম্ভ হ'ব আজি নক্ষত্ৰ হৈছে জ্যেষ্ঠা নক্ষত্ৰ সন্ধিয়া ছয় বাজি দহ মিনিটলৈকে চলি থাকিব আজি সূৰ্যোদয় সময় হৈছে ৰাতিপুৱা চাৰি বাজি চৌত্ৰিছ মিনিট আঠাইছ ছেকেণ্ডত আৰু আজি সূৰ্যস্তৰ সময় হৈছে বিয়লি ছয় বাজি চৈধ্য মিনিট দহ ছেকেণ্ডত আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব বৃচিক ৰাশি বিপ্ৰবৰ্ণ ৰাক্ষসকণ হৰিণৰ অস্তি বৰোণ যোগ হ'ব অষ্টোত্তৰীমতে শনিৰ দশা আৰু বিংশোত্তৰিমতে বুধৰ দশা লাভ কৰিব কিন্তু সন্ধিয়া ছয় বাজি দহ মিনিট যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে গন্ধৰ্বৰ অস্তি আৰু বিংশোত্তৰীমতে কেটুৰ দশা লাভ কৰিব আজি আদ্য ঋতু হ'লে তিনিমহীয়া প্ৰতিহীনা যোগ পাব আজি ৰাহুকাল চলি থাকিব দিনৰ ন বাজি চল্লিছ মিনিটৰ পৰা এঘাৰ বাজি তেইছ মিনিটলৈ গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভকামৰ আৰম্ভণি নকৰিব কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয় তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে দিনৰ এঘাৰ বাজি চৌৱন্ন মিনিটৰ পৰা দুই বাজি ঊনচল্লিছ মিনিটলৈ গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰা আৰু যিকোনো ধৰণৰ বয় বস্তু ক্ৰয় কৰাটো আপোনালোকৰ বাবে অত্যন্ত লাভপ্ৰদায় হৈ পৰিব আজি দেশ হ'ল থাকিব পশ্চিম দিশত গতিকে পৰালৈ পশ্চিম দিশত যাত্ৰা নকৰিব অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈও আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ আৰু যদি আজি পোন প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেলাইকণটো দবাই অল কৰি ৰাখিব তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব প্ৰথমে মেঘৰাশিৰ পৰা আৰম্ভ কৰিছোঁ মেঘৰাশিৰ ব্যক্তিসকলে অতি সোনকালে বেমাৰ আজাৰৰ পৰা পৰিত্ৰাণ লাভ কৰিব বিগত দিনত যদি স্বাস্থ্যত অকণমান দুৰ্বলতা আছিল আজিৰ দিনটোত সেই দুৰ্বলতাবোৰ আপোনাৰ নোহোৱা হ'ব আজি আনৰ প্ৰিয় পাত্ৰ হৈ পৰিব গতিকে সকলোৱে মৰম কৰিব সকলোৱে আপোনাক আজি গুৰুত্ব দিব লগতে কোনোবা ধাৰ্মিক স্থললৈও হয়তো আপুনি যাত্ৰা কৰিবলগীয়া হ'ব পাৰে প্ৰেমত মাজে সময়ে অকণমান বুজাবুজি কম হ'ব পাৰে গতিকে যিমান পাৰে প্ৰেম সম্বন্ধত গুৰুত্ব ৰাখিব ব্যৱসায়ত কিন্তু আপোনাৰ আজি নতুন চিন্তাৰ উদয় হ'ব গতিকে ব্যৱসায় বাণিজ্যসমূহ আজি কিছু নতুনভাৱে আগবাঢ়ি নোৱাৰ নিয়াৰ চেষ্টা কৰা দেখা যাব আৰু কষ্টৰ ফলাফল আজিৰ দিনটোত আপুনি নিশ্চয় লাভ কৰিব গতিকে অকণমান কষ্ট কৰক কষ্টৰ ফলাফল দিনটোৰ ভিতৰতে লাভ কৰিব আজি ক'ৰবাৰ পৰা সৰু সুৰাভাৱে হ'লেও নিমন্ত্ৰণ লাভ কৰিব পাৰে এই ৰাখিৰ ব্যক্তিসকলৰ যদি বিবাহিত ব্যক্তি তেতিয়াহ'লে ওচৰ পাজাৰৰ কোনোবা ব্যক্তিৰ পৰা আজি অকণমান খেলি মেলি হ'ব পাৰে গতিকে সকলোকে সোনকালে বিশ্বাস কৰি নল'ব অন্য সকলো দিশত শুভ বিশেষকৈ এওঁলোকৰ বিদ্যাত আজি একাগ্ৰতা বাঢ়িব বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব এক আৰু শুভ ৰং হ'ব নীলা বিষৰাশী বিষৰাশী ব্যক্তিসকলৰ বিগত দিনৰ তুলনাত আজি স্বাস্থ্যত সবলতা আহিব আৰু আত্মবিশ্বাস আজি বৃদ্ধিৰ সম্ভাৱনা প্ৰবল আছে গতিকে আত্মবিশ্বাস আৰু সাহসিকতা মনোভাৱ গঢ়ি উঠিব ব্যৱসায়ৰ ক্ষেত্ৰত অকণমান ধনৰ লেনদেন কৰাৰ ক্ষেত্ৰত কিছু সতৰ্কতা অৱলম্বন কৰাটো ভাল হ'ব কিয়নো কোনোবা ক্ষেত্ৰত আপোনাৰ অদৰকাৰী ক্ষেত্ৰত ধনৰ খৰচ হ'ব পাৰে আজিৰ দিনটোত পুৰণা বন্ধুৰ সৈতে যোগাযোগ হ'ব নতুবা পুৰণা বন্ধুৱে আপোনাৰ খা খবৰ ল'ব পাৰে আজি প্ৰেমত নতুনত্ব অহাৰ সম্ভাৱনাও প্ৰবল আছে গতিকে নতুন সম্বন্ধ কাৰোবাৰ সৈতে গঢ়ি উঠিব পাৰে কিন্তু এই ৰাখি ব্যক্তিসকলৰ আজি ক'ৰবাৰ পৰা প্ৰস্তাৱ লাভ কৰিব আপোনাৰ ওচৰলৈ কিবা প্ৰস্তাৱ অহা দেখা যাব আজি দৈহিক সৌন্দৰ্যতাও বৃদ্ধি পাব গতিকে স্বাস্থ্য আৰু দৈহিক সৌন্দৰ্যতা আজি বৃদ্ধিৰ সম্ভাৱনা প্ৰবল আছে আৰু যিকোনো নতুন কামে আপোনাৰ মন আকৰ্ষিত কৰিব গতিকে নতুন নতুন কামৰ প্ৰতি আপোনাৰ আগ্ৰহ ধাউতি অকণমান বৃদ্ধি পাব এই ৰাখি বিবাহিত ব্যক্তিসকলৰ ঘৰত আজি নতুন সম্পত্তিৰ আগমন হ'ব আজি কিন্তু পিতৃ মাতৃৰ মৰম চেনেহো লাভ কৰিব গতিকে পিতৃ মাতৃয়ে সকলো দিশত আপোনাক ছাপৰ্ট কৰিব কিন্তু দিনটো অকলশৰে থাকিবলগীয়া হ'লে হয়তো আপোনাৰ অকণমান আমনি লাগিব পাৰে গতিকে সকলোৰে মাজত কিছু সময় কৰাৰ ইচ্ছা সময় পাৰ কৰাৰ ইচ্ছা যাব পাৰে অকলে থাকিব ইচ্ছা হয়তো একেবাৰে নাযাব বিদ্যাটো এওঁলোকে পঢ়া শুনা হয়তো কৰিব দিলে খং অকণমান বাঢ়িব পাৰে বিশেষকৈ ঘৰত থাকিলে পঢ়াৰ ইচ্ছা অকণমান কম হ'ব বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব এক আৰু শুভ ৰং হ'ব বগা মিথনৰাশি মিথুন ৰাশি ব্যক্তিসকলৰ আজি খেলা ধূলাত অংশগ্ৰহণ কৰাৰ ইচ্ছা যাব লগতে এওঁলোকৰ স্বাস্থ্যত কিছু সবলতা আহিব আজি দিনটো যেনেদৰে আগবাঢ়ি গৈ থাকিব আপোনাৰ ধন প্ৰাপ্তিৰ সম্ভাৱনাও তেনেকৈ বৃদ্ধি পাই গৈ থাকিব গতিকে দিনটোৰ আৰম্ভণিৰ তুলনাত শেষৰ ভাগত ধন আগমনৰ সম্ভাৱনা প্ৰবল দেখা পোৱা গৈছে লগতে মিথুন ৰাশিৰ ব্যক্তিসকলে যিকোনো কাম খুব বুদ্ধিমত্তা আৰু চতুৰতাৰে কৰা দেখা যাব গতিকে কাম বনবোৰ এওঁলোকে ভাবি চিন্তি গুৰুত্ব দি কৰা দেখা যাব আজিৰ দিনটোত এই ৰাখিৰ ব্যক্তিসকলে মানসিক শান্তিও লাভ কৰিব কোনো ধৰণৰ চিন্তা আজি মনত চলি নাথাকে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা হয়তো কিবা মনৰ কথা কোৱাৰ সময়ত অকণমান ভয় শংকা চলি থাকিব পাৰে বাকী কিন্তু এওঁলোকৰ ছেমিনাৰ নতুবা অন্য ক'ৰবাৰ পৰা কিবা নতুন কথা শিকিব পাৰিব নতুন কথা আজি জনাৰ আৰু শিকাৰ সম্ভাৱনা প্ৰবল আছে এই ৰাখি ব্যক্তিসকলে আজি জীৱনসংগীৰ বাবে হয়তো খৰচ কিবা কৰিবলগীয়া হ'ব পাৰে নতুবা জীৱনসংগীৰ বাবে কাম কাজত অকণমান সাল সলনি কৰিবলগীয়া হ'ব পাৰে আজি ৰাজহুৱা ব্যস্ততাও অকণ অকণমান আপোনাৰ বৃদ্ধি পাব গতিকে ৰাজহুৱা কামতো অংশগ্ৰহণ কৰিব হয়তোলগীয়া হ'ব পাৰে বাকী পঢ়াৰ পৰা আজি এওঁলোকে বিশেষ সুনাম অৰ্জন কৰিব পাৰিব কিন্তু যিখিনি পঢ়িব সেইখিনি এওঁলোকে গুৰুত্ব সহকাৰে পঢ়া দেখা যাব বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব আঠ আৰু শুভ ৰং হ'ব সেউজীয়া কৰ্কট ৰাশি কৰ্কট ৰাশি ব্যক্তিসকলৰ সন্মুখৰ পৰা আজি সকলো সমস্যা নোহোৱা হ'ব যদি বিগত দিনৰ পৰা দীঘলীয়া সমস্যাবোৰ চলি আছিল আজি সেই সমস্যাবোৰৰ আপুনি সমাধানৰ পথ বিচাৰি পাব কিন্তু যিকোনো কাম সোনকালে হোৱাটো আপোনাৰ আজি কামনা থাকিব গতিকে অকণমান কাম বনবোৰ পলম হ'লেই হয়তো ধৈৰ্য কিছু কম হ'ব পাৰে ঘৰৰ কোনোবা ব্যক্তিয়ে যদি আপোনাৰ পৰা ধন ধাৰে লৈ থৈ দিছিল সেই ধন আজি উভতাই দিব কৰ্মক্ষেত্ৰত আনৰ সহায় লাভ কৰিব বিশেষকৈ যুৱ প্ৰজন্মৰ ব্যক্তিৰ পৰা কাম বনত সহায় প্ৰাপ্তিৰ যুগ দেখা পোৱা গৈছে গতিকে তেনে কোনো ব্যক্তিয়ে আপোনাক কিবা নহয় কিবা কামত সহায় কৰিব আজি বন্ধুত্বৰ ক্ষেত্ৰখন অৱশ্যে অকণমান মধ্যম কিয়নো কোনোবা বন্ধুৱে আপোনাক বেয়া পাব পাৰে নতুবা মতভেদ কোনোবা বন্ধুৰ সৈতে চলিব পাৰে কিন্তু এই ৰাখি ব্যক্তিসকলে আজি আনৰ কথামতে কিবা কাম কৰিবলগীয়া হোৱাও দেখা যাব আজি ঘৰত থকাৰ বৰ বিশেষ ইচ্ছা নাথাকিব কিয়নো ঘৰৰ পৰা ক'ৰবাত ওলাই যাব ইচ্ছা আজি মনত বেছি পা যাব কিন্তু মানসিক শান্তি লাভ কৰিব বৰ বিশেষ এওঁলোকৰ মনত সিমান চিন্তা চলি নাথাকে বিগত দিনৰ চিন্তাবোৰো আজি নোহোৱা হ'ব আজি প্ৰিয়জনে অকণমান খং কিবা কথাক লৈ কৰিব পাৰে বাকী শুভ কাৰ্যত অংশগ্ৰহণৰ যোগো দেখা পোৱা গৈছে নতুবা আপোনাৰ ঘৰতে হয়তো শুভ কিবা কাম চলি থাকিব পাৰে বিদ্যাত তেওঁলোকৰ একাগ্ৰতা কমিব বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব দুই আৰু শুভ ৰং হ'ব ৰঙা এইবাৰ আহিছোঁ সিংহৰাশিলৈ সিংহৰাশিৰ ব্যক্তিসকলৰ আজি ধৈৰ্য অকণমান কমিব গতিকে হয়তো যিকোনো কাম কৰিবলৈ আপোনাৰ ধৈৰ্য সিমান নাথাকিব কিন্তু আৰ্থিকভাৱে যদি কিবা সমস্যা চলি আছিল সেই সমস্যাৰ আজি সমাধানৰ পথ বিচাৰি পাব যদিও খৰচ আপোনাৰ মাজে সময়ে বাঢ়িব কিয়নো আপোনাৰ হাতলৈ অহা ধন আজি খৰচ কৰোঁতেই সেই ধন আপোনাৰ হাতৰ পৰা নোহোৱা হৈ যাব কিন্তু ধনৰ আগমনৰ সম্ভাৱনাও অকণমান দেখা পোৱা গৈছে এই ৰাখি ব্যক্তিসকলে নিজৰ উপলব্ধি আজি নিজতকৈ সৰু ব্যক্তিৰ সৈতে শ্বেয়াৰ কৰা দেখা যাব কিন্তু প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো আজি অতি ৰোমাণ্টিক ভাৱত পাৰ হ'ব ব্যৱসায়ত কোনোবা ব্যক্তিৰ সৈতে আপুনি লগ হৈ যদি ব্যৱসায় কৰে তেতিয়াহ'লে সেই ব্যৱসায় অধিক লাভ দিব বন্ধুৰ সৈতে এই ৰাখি ব্যক্তিসকলে খৰচ কৰা দেখা যাব বিশেষকৈ যদি আপোনাৰ নিচাযুক্ত দ্ৰব্য সেৱন কৰা অভ্যাস আছে তেনেক্ষেত্ৰত বন্ধুৱে কিছু খৰচ কৰাব পাৰে আজি বিবাহিতসকলৰ অৱশ্যে ঘৰত নতুন সম্পত্তিৰ আগমন হ'ব আজিৰ দিনটোত উত্তম খাদ্য গ্ৰহণ কৰাৰ সৌভাগ্য লাভ কৰিব এই সিংহৰাশিৰ ব্যক্তিসকলে গতিকে আপোনাৰ ঘৰত নতুবা আপোনাৰ বাহিৰত ওলাই গ'লে ক'ৰবাতো সুস্বাদু ভোজন গ্ৰহণ কৰাৰ সৌভাগ্য লাভ কৰিব অন্য সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা বিশেষভাৱে থাকিব ন আৰু শুভ ৰং হ'ব ক্ৰীমবৰণীয়া এইবাৰ আহিছোঁ কন্যাৰাশিলৈ কন্যাৰাশি ব্যক্তিসকলৰ আজি বলাবল যথেষ্ট বৃদ্ধি পাব লগতে যিকোনো কাম কৰিবলৈ উৎসাহ উদ্দীপনা আজি যথেষ্ট থাকিব গতিকে সকলো কামত এক্টিভ হৈ থকা দেখা যাব আজি ক'ৰবাত ধন ইনভেষ্ট কৰাটো আপোনাৰ বাবে কিছু লোকচানদায়ক হ'ব পাৰে গতিকে য'তে ত'তে ধন ইনভেষ্ট নকৰিব লগতে যদি ঘৰৰ বহু আঁতৰত কোনো সম্বন্ধীয় ব্যক্তি আছে তেওঁলোকৰ সৈতে যোগাযোগ হোৱা দেখা যাব আজি এনে কোনো ব্যক্তিক লগ পাব যি ব্যক্তিক লগ পোৱাৰ ফলত আপোনাৰ জীৱনত কিবা ডাঙৰ পৰিৱৰ্তন হ'ব আজি কৰ্মক্ষেত্ৰৰ ফালৰ পৰাও সৰু সুৰা পৰিৱৰ্তনৰ যুগ দেখা গৈছে আজি আপুনি একেটা কামতে লাগি নাথাকি বিভিন্ন কামৰ সৈতে জড়িত থকাও দেখা যাব কিন্তু কৰ্মত লাভৰ যুগ আজি প্ৰবল দেখা পোৱা গৈছে আজি দিনটো কিবা নহয় কিবা কামত আপোনাৰ ব্যস্ত থাকিব লাগিব গতিকে অকণমান সময়ো অবাবত ব্যয় নহয় বিশেষকৈ এওঁলোকে পুৰণা কাম আজি কৰিবলগীয়া হোৱা দেখা যাব সন্ধিয়াৰ সময়খিনি আপোনাৰ বাবে অত্যন্ত লাভৱ্ৰদায়ক কিয়নো সন্ধিয়া মন পচন্দৰ কামো এওঁলোকে কৰিব পাৰিব আজি বিবাহৰ প্ৰস্তাৱ আপোনাৰ ঘৰলৈ আহিব পাৰে যদি আপুনি বিবাহৰ উপযুক্ত ব্যক্তি লগতে আদৰ্শবাদী মনোভাৱ গঢ়ি উঠিব গতিকে সকলো ক্ষেত্ৰত এওঁলোকৰ মনত আজি পজিটিভ চিন্তা চলি থাকিব ধন সঞ্চয় কৰাৰ ইচ্ছাও আজি অকণমান যাব পাৰে গতিকে কেনেকৈ ধন সঞ্চয় কৰি অনাগত দিনৰ বাবে লাভ ল'ব পাৰি তেনেধৰণৰ চিন্তা আজি মনত চলিব পাৰে বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব আঠ আৰু শুভ ৰং হ'ব সেউজীয়া এইবাৰ আহিছোঁ তোলাৰাশিলৈ তোলাৰাশি ব্যক্তিসকলৰ ওচৰ পাজাৰত বিভিন্ন ধৰণৰ হয়তো পৰিৱেশ সিমান ঠিক নাথাকিব পাৰে কিন্তু আপোনাৰ সেই পৰিৱেশে উন্নতি প্ৰগতিত বাধা দিব গতিকে যিমান পাৰে আপুনি ওচৰ পাজাৰৰ কাৰো কথা নুশুনি নিজৰ মতে চলাৰ চেষ্টা কৰক নিজে যি ভাল পায় সেইটোৱে কৰাৰ চেষ্টা কৰক নিশ্চয় দিনটো আজি সকলো ক্ষেত্ৰত সুন্দৰভাৱে পাৰ হ'ব আজি কিন্তু ক'ৰবাত ধন পৰালৈ য'তে ত'তে ইনভেষ্ট নকৰিব ইনভেষ্ট কৰিলে আপোনাৰ লোকচান হোৱাৰ আৰ্থিক লোকচান হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে কিন্তু প্ৰেমত আজি যথেষ্ট শুভ ফল লাভ কৰিব প্ৰিয়জনে আপোনাৰ মনৰ কথা বুজি উঠিব আজি কৰ্মক্ষেত্ৰত এই ৰাখি ব্যক্তিসকলে কোনোবা বিশেষ ব্যক্তিক লগ পাব পাৰে লগতে ঘৰৰ পৰা ক'ৰবাত মুকলি ঠাইত নতুবা ক'ৰবাত অকণমান আঁতৰত হয়তো ওলাই যোৱাৰ ইচ্ছা যাব পাৰে তেনেকৈলে মানসিক শান্তি এওঁলোকে আজি লাভ কৰিব জীৱনসংগীৰ সৈতে আপোনাৰ কিছু ঘৰুৱা হয়তো আলোচনা চলিব পাৰে আজিৰ দিনটোত কিন্তু আদৰ্শবাদী মনোভাৱ গঢ়ি উঠিব এই ৰাখি ব্যক্তিসকলক সকলো কামত আজি পজিটিভ থকা দেখা যাব আজি বজাৰ সমাৰ কৰাত নতুবা অন্য ঘৰুৱা ক্ষেত্ৰত খৰচ অকণমান বৃদ্ধি পাব ইৰাশী ব্যক্তিসকলে আজি দায়িত্ব লৈ কাম কৰাও দেখা যাব যদি কোনোবা ব্যক্তিয়ে কিবা দায়িত্ব দিয়ে খুব সুন্দৰভাৱে সেই দায়িত্ববোৰ পালন কৰাও দেখা যাব কিন্তু পঢ়াত অকণমান কিছু মন কমকৈ যাব হয়তো পঢ়িব বহিলেও অন্য কিবা কথা মনত আজি আহিব পাৰে অন্য সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব এক আৰু শুভ ৰং হ'ব ক'লা বেছিক ৰাখি বেছিক ৰাখি ব্যক্তিসকলে আজি নিজৰ স্বাস্থ্যৰ বৰ বিশেষ চিন্তা কৰিব নালাগে চিন্তা কৰিলেহে অকণমান মনত কিছু নকাৰাত্মক প্ৰভাৱ পৰিব পাৰে কিন্তু চিন্তা নকৰিলে সুন্দৰভাৱে আজি দিনটো পাৰ হ'ব আজি পাৰিবাৰিক ক্ষেত্ৰত পৰিয়ালৰ কিবা ভাল খবৰ অহাৰ সম্ভাৱনাও দেখা গৈছে নতুবা পৰিয়ালত আজি লাভৰ পৰিমাণ বৃদ্ধি পাব প্ৰেমৰ ক্ষেত্ৰত ইৰাশী ব্যক্তিসকলে আজি কল্পনা অকণমান বেছিকৈ কৰা দেখা যাব আৰু বিশেষকৈ এওঁলোকৰ চাকৰি বাকৰিৰ ক্ষেত্ৰত কিবা ভাল খবৰ আজি লাভ কৰিব এই ৰাখি বিবাহিত ব্যক্তিসকলে শহুৱেকৰ ঘৰৰ ফালৰ পৰা কিবা খবৰ আজি লাভ কৰিব পাৰে লগতে আজি হঠাৎ কিবা ছাৰপ্ৰাইজ প্ৰাপ্তিৰ সম্ভাৱনাও দেখা গৈছে আজিৰ দিনটোত বিশ্বিক ৰাখি ব্যক্তিসকলৰ অৱশ্যে সন্ধিয়া এই ৰাখি ব্যক্তিসকলে কোনোবা প্ৰিয় ব্যক্তিক লগ পাব পাৰে আৰু আপোনাৰ কামৰ গুণ গুণ কিছু বৃদ্ধি পাব বিশেষকৈ আপুনি যি কাম কৰিব সেই কামবোৰৰ আজি প্ৰশংসা আনে কৰিব যদিও সৰু সুৰা কৰ্মক্ষেত্ৰত আপুনি কষ্ট কৰিব লাগিব কষ্টৰ ফলতহে আপোনাৰ কামবোৰ হৈ উঠা দেখা যাব কিন্তু কৰ্মত আজি কিছু সেই কৰ্মত আপুনি ফলাফল ভাল ফলাফল লাভ কৰিব আৰু যি কাম কৰিব সেই কামৰ আজি গুণ গৰিমা আনি কৰিব জীৱনসংগীয়ে আজি হয়তো আপোনাক কিবা খৰচ কৰি কৰাত বেছি কথা ক'ব পাৰে অৰ্থাৎ আপুনি বেছিকৈ কথা খৰচ কৰিলে হয়তো কিছু কথা শুনাব পাৰে কিন্তু বিগত দিনৰ বেমাৰ আজাৰবোৰৰ পৰা পৰিত্ৰাণ আজি লাভ কৰিব আজিৰ দিনটোত নতুন পদৰ উন্নতি লাভ কৰিব অন্য সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব অৱশ্যে এক আৰু শুভ ৰং হ'ব কমলা এইবাৰ আহিছোঁ ধনুৰাশিলৈ ধনুৰাশি ব্যক্তিসকলৰ আজি ধৈৰ্যৰ পৰিমাণ অকণমান কম হ'ব গতিকে আপোনাৰ কাম বনত অকণমান পলম হ'লেই হয়তো খং ৰাগো কিছু বাঢ়িব পাৰে নিয়ন্ত্ৰণ ৰখাটো নিজক ভাল হ'ব আজি যদি ক'ৰবাৰ পৰা ধন পাবলগীয়া আছিল তেনে ধন প্ৰাপ্তিৰ সম্ভাৱনাও দেখা গৈছে কোনোবাই উভতাই দিবলগীয়া ধন আজি নিশ্চয় লাভ কৰিব পৰিয়ালত কোনোবা শিশুৱে অকণমান আমনি কৰিব পাৰে গতিকে কোনোবা শিশুৰ সৈতে দিনটোৰ বেছি সময় আপুনি পাৰ কৰিব লাগিব এই ৰাখিৰ ব্যক্তিসকলে বহুদিনৰ পৰা ভাবি থকা কামবোৰো আজি সোনকালে হৈ উঠিব সহকৰ্মী নতুবা জ্যেষ্ঠ ব্যক্তিৰ পৰা আজি সহায় লাভ কৰিব কোনোবা আপোনাতকৈ ডাঙৰ ব্যক্তিয়ে কামতে হওক নতুবা অন্য কোনোবা ক্ষেত্ৰত সহায় আৰু উৎসাহ দিয়া দেখা যাব আজৰি সময় বৰ বিশেষ নাপাব কিয়নো বিভিন্ন কামত আজি ব্যস্ততাৰ বাবে আজৰি সময়ৰ পৰিমাণ কিছু কম হ'ব কিন্তু এওঁলোকৰ পাৰদৰ্শিতা বাঢ়িব সকলো কামত তেওঁলোকক পাৰদৰ্শী হৈ পৰা দেখা যাব এই ৰাখি ব্যক্তিসকলে আজি ঘৰৰ কিবা চাফ চিকুণ ঘৰৰ কিবা মেৰামতি এনেধৰণৰ কামতো ব্যস্ত থাকিবলগীয়া হ'ব পাৰে কিন্তু যিকোনো কাম এওঁলোকে সহজ পদ্ধতিৰে কৰা দেখা যাব গতিকে সহজ সৰলভাৱে সকলো কাম কৰাৰ বাবে আনেও আপোনাৰ কাম বনৰ প্ৰতি আকৰ্ষিত হৈ পৰিব বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব ন আৰু শুভ ৰং হ'ব বগা এইবাৰ আহিছোঁ মকৰ ৰাশিলৈ মকৰ ৰাশিৰ ব্যক্তিসকলৰ ওচৰলৈ আজি কোনোবা ব্যক্তিয়ে হয়তো ধন ধাৰে বিচাৰি আহিব পাৰে গতিকে কাৰোবাক ধন দিবলগীয়া হ'ব পাৰে আজি এই ৰাখি ব্যক্তিসকলে নিজতকৈ বেলেগৰ কাম বনতহে বেছি গুৰুত্ব দিয়া দেখা যাব যাৰ বাবে নিজৰ কিবা কাম হয়তো কৰিব বাকী ৰ'ব পাৰে লগতে আজি কোনোবা অন্য ব্যক্তিৰ হস্তক্ষেপে আপোনাৰ কৰ্মত বিশেষ সুফল দিব গতিকে কোনোবা ব্যক্তিয়ে আপোনাক কাম বন কৰাত সহায় কৰা দেখা যাব কিন্তু খুব স্পষ্টবাদী আৰু দায়িত্বশীল হোৱা দেখা যাব যিকোনো কথা এওঁলোকে স্পষ্টভাৱে কোৱা দেখা যাব কাম বন কাম বনবোৰো এওঁলোকে দায়িত্ব লৈ কৰা দেখা যাব কিন্তু জীৱনসংগীৰ হয়তো বাবে আপুনি খৰচ নতুবা জীৱনসংগীৰ বাবে সময় অপব্যৱহাৰ কৰিবলগীয়া হ'ব পাৰে গতিকে গুৰুত্ব ৰাখিব ধন প্ৰাপ্তিৰ সম্ভাৱনা এওঁলোকৰ দিনটোৰ আৰম্ভণিতে দেখা পোৱা গৈছে গতিকে দিনটোৰ আৰম্ভণিতে কিবা আৰ্থিক খবৰ লাভ কৰিব এই ৰাখি ব্যক্তিসকলৰ অৱশ্যে বহুদিন হয়তো ফাঁচি থকা কামবোৰবোৰতো আজি এওঁলোকে বিশেষ অগ্ৰগতি লাভ কৰিব পাৰে গতিকে বহুদিনৰ পৰা যদি কিবা কাম হোৱা নাছিল সেই কামবোৰবোৰো হৈ উঠিব অপ্ৰত্যাশিত মৰম চেনেহ লাভ কৰিব গতিকে সকলোৱে আজি এওঁলোকক মৰম আৰু কিছু প্ৰশংসা কৰাও দেখা যাব আজি পঢ়া শুনাৰ প্ৰতিও গুৰুত্ব বাঢ়িব বিশেষকৈ বাহিৰা কিতাপ পঢ়াৰ ইচ্ছাই মকৰ ৰাশি ব্যক্তিসকলৰ বিশেষভাৱে পাৰ হ'ব বাঢ়িব আজি কথা বতৰাত মধুৰতা আহিব আপুনি কোৱা কথাবোৰ সকলোৰে প্ৰিয় হৈ পৰিব অন্য সকলো দিশত শুভ যিহেতু আজি দিনটোৰ বাবে শুভ সংখ্যা থাকিব ন আৰু শুভ ৰং হ'ব বগা এইবাৰ আহিছোঁ কুম্ভৰাশিলৈ কুম্ভৰাশিৰ ব্যক্তিসকলৰ স্বাস্থ্য আজি সুস্থ সবল হৈ থাকিব বিগত দিনৰ তুলনাতো আজি স্বাস্থ্যত কিছু আৰু অকণমান সবলতা আহিব অৱশ্যে বিভিন্ন কামত এওঁলোকে একেলগে আগবাঢ়ি যোৱা দেখা যাব অৰ্থাৎ তেওঁলোকৰ একাধিক কামত কিছু কৰ্ম কৌশলতা বাঢ়িব গতিকে একেলগে কেইবাটাও কাম কৰা দেখা যাব খৰচ অৱশ্যে আপুনি ক'ৰবাত নকৰিম বুলি ভাবিও খৰচ কৰিবলগীয়া হ'ব পাৰে গতিকে খৰচৰ মাত্ৰা কিছু বৃদ্ধি পাব পুৰণা বন্ধুৰ সৈতে যোগাযোগ হ'ব বহুদিন লগ নোপোৱা কোনো বন্ধুক লগ পোৱাৰ সম্ভাৱনাও দেখা পোৱা গৈছে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা প্ৰিয়জনৰ সৈতে ক'ৰবাত ফুৰিব যোৱা নতুবা প্ৰিয়জনৰ সৈতে বেছি সময় পাৰ কৰাৰ আজি ইচ্ছা আপোনাৰ যাব পাৰে কৰ্মক্ষেত্ৰতো আপুনি ভবামতেই সকলো কাম হৈ পৰিব আজি মনৰ আশাবোৰো পূৰ্ণ হ'ব গতিকে বহুদিন বহুদিনৰ পৰা যদি কিবা কথা ভাবি আছে আজি সেই ভাবি থকা কথাবোৰ আপোনাৰ সিদ্ধি হৈ পৰিব বৰ বিশেষ অৱশ্যে ঘৰত থকাৰ ইচ্ছা এওঁলোকৰ সিমান নাথাকিব ঘৰৰ পৰা বাহিৰত ক'ৰবাত বেছি সময় পাৰ কৰাৰ ইচ্ছা যোৱা দেখা যাব কিন্তু ভ্ৰমণ সফল হ'ব সৰু সুৰা ভ্ৰমণ আৰু যাত্ৰাৰ যোগো দেখা গৈছে আৰু এওঁলোকৰ বিশেষকৈ মনোবল বৃদ্ধি পাব সকলো কামত এক্টিভ হৈ থকা দেখা যাব সকলো কামত এওঁলোকৰ মনোবল বৃদ্ধি পাব বাকী দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব হাত আৰু শুভ ৰং হ'ব ঘিউ বৰণীয়া একেবাৰে শেষত মীনৰাশি লৈ আছোঁ মীনৰাশি ব্যক্তিসকলৰ আজি ইচ্ছা শক্তি অকণমান কম হোৱা দেখা যাব গতিকে যিকোনো কাম কৰিবলৈ হয়তো আগ্ৰহ অকণমান আজি কম হ'ব কিন্তু নতুন আৰ্থিক পৰিকল্পনাই আপোনাক আজি লাভ দিব যিকোনো নতুনভাৱে যদি আপুনি কিবা কাম কৰে সেই কামত ধন টকা পইচাৰ প্ৰাপ্তিৰ সম্ভাৱনা দেখা পোৱা গৈছে কিন্তু জ্ঞান অৰ্জনৰ যুগ প্ৰবল আছে নতুন নতুন কথা জনাৰ আৰু শিকাৰ আজি ইচ্ছা যাব এই ৰাখি ব্যক্তিসকলে কাম কৰিব ইচ্ছা নকৰিলেও কিবা ক্ষেত্ৰত আজি ব্যস্ত থাকিবলগীয়া হোৱা দেখা যাব কৰ্মক্ষেত্ৰত কিবা ভাল খবৰ শুনি পোৱাৰ আজি সম্ভাৱনাও প্ৰবল আছে এই ৰাখি ব্যক্তিসকলে কৰ্মৰ পৰা আজি সোনকালে ছুটি ল'বলগীয়া হোৱাও দেখা যাব আজি পৰিয়ালৰ কোনোবা ব্যক্তিৰ সৈতে ক'ৰবাত ফুৰিব যাব নতুবা বজাৰ কৰিব যাবলগীয়াও হয়তো আপোনাৰ হ'ব পাৰে গতিকে তেনেধৰণৰ ক্ষেত্ৰত সময় আজি অতিবাহিত হ'ব আজি এই ৰাখি ব্যক্তিসকলৰ একাধিক কামত ব্যস্ততা বাঢ়িব গতিকে এটাতকৈ বেছি দুটা তিনিটা কামৰ সৈতেও জড়িত থাকিবলগীয়া হোৱা দেখা যাব অদৰকাৰী খৰচৰ মাত্ৰা সন্ধিয়াৰ ভাগত বিশেষকৈ বৃদ্ধি পাব লগতে এই ৰাখি ব্যক্তিসকলে আজি নৃত্য গীতত কিছু অংশগ্ৰহণ কৰাও দেখা যাব মনৰ ভাৱ এওঁলোকে আনৰ সৈতে প্ৰকাশ কৰা দেখা যাব গতিকে যিকোনো যদি মনত কিবা কথা চিন্তা চলি আছে সেই চিন্তা আৰু কথাবোৰ এওঁলোকে আনৰ সৈতে শ্বেয়াৰ কৰা দেখা যাব বিদ্যাত তেওঁলোকৰ কিছু নজনা বিষয় জনাৰ সম্ভাৱনা প্ৰবল আছে গতিকে যি বিষয়ত অকণমান দুৰ্বল সেই বিষয়ত আজি জ্ঞান অৰ্জন কৰিব পাৰিব অন্য সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব চাৰি আৰু শুভ ৰং হ'ব বগা ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক তাৰে কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ